আজি আমি তর্ক প্রতিযোগিতা আরম্ভ করিম। তর্ক প্রতিযোগিতার বিষয়বস্তু হল গাঁওর ছোৱালী ভাল নে চহরের ছোৱালী ভাল। তা হোক, তর্ক প্রতিযোগিতাটো শুনি ল। বন্ধুসকল, ইয়া মই আৰু মোর লগত আছে মোর বন্ধু আমিনুল ইসলাম। তেখেতে চহরের ছোৱালী ভাল বুলি কৈছে আৰু মোর মতে গাঁওর ছোৱালীয়ে ভাল। তো বন্ধুসকল, আহক, গাঁওর ছোৱালী ভাল নে চহরের ছোৱালী ভাল শুনো আহক। আমার বন্ধুজনে কৈছে হজরত আলীয়ে যে চহরের ছোৱালী আৰু গাঁওর ছোৱালী ভালর বিষয়ে সিহঁতে কিছু সময় মানে কথা পাতিব। আৰু মই ভাবি থাকোঁ যে গাঁওর ছোৱালীবিলাকতকৈ চহরের ছোৱালীবিলাকেই ভাল। নহয় বন্ধু, যিমানে তুমি ভোগ ভোগ নকৰা কিয় গাঁওর ছোৱালীয়ে ভাল। কারণ গাঁওর ছোৱালী ৰাতিপুৱা সূৰ্য উঠাৰ আগত, বহুত আগত, সিহঁতে বিছনা এৰি ৰাস্তা ঘাট বা নিজৰ পদূলিমুখ ঘৰ বাৰী সকলোৱে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখে। গতিকে মোৰ মতে গাঁৱৰ ছোৱালীয়ে ভাল। কাৰণ চহৰৰ ছোৱালী যে আছে সিহঁতে পৰিৱেশৰ কথা একোৱে নাভাবে। গাঁৱৰ ছোৱালী পৰিৱেশৰ কথা ভাবে বাবেই ৰাতিপুৱা সোনকালে টোপনিৰ পৰা উঠি ঘৰ বাৰী ৰাস্তা পথ সকলোৱে পৰিষ্কাৰ কৰি ৰাখে। নহয় নহয়, সেইটো কথা নহয়। আচলতে যে গাঁৱৰ ছোৱালীতকৈ নগৰৰ ছোৱালী মই ভাল বুলিয়েই ভাবোঁ, আৰু নগৰৰ ছোৱালী আচলতে ভাল। তুমি ক'লে সেইটো মই মানি ল'লাম। নগৰৰ ছোৱালীয়েই ভাল, কিয়নো নগৰৰ ছোৱালী সকলো কথা, গোটেই বিশ্বৰ কথাহে ভাবে। কাৰণ সিহঁতে কিয় পলমকৈ ৰাতি পলমকৈ নুঠিব কিয়? কাৰণ সিহঁতে কোনে কৈছে গাঁৱৰ ছোৱালী ভাল নহয়? গাঁৱৰ ছোৱালী বহুত ভাল। কাৰণ আজিকালি গাঁৱৰ ছোৱালীসকলে পঢ়া শুনা কৰি ডক্টৰ ইঞ্জিনিয়াৰ সকলোৱে হৈছে। তাৰ লগতে সিহঁতে পঢ়া শুনাৰ লগতে ঘৰুৱা কাম কাজ কৰি পৰিয়ালৰ সকলো সদস্যক কি কৰে, সহায় কৰে। গতিকে মই ভাবোঁ গাঁৱৰ ছোৱালীয়ে ভাল। কাৰণ কেতিয়াবা মই চাওঁ, দেখা পাওঁ নগৰত যে চহৰৰ ছোৱালীসকলে নতিনীৰ বেশত ইফাল সিফাল ঘূৰি ফুলে ফুৰে, কিন্তু আমাৰ গাঁৱত তেনেকুৱা কোনো বিয়া সবাবৰ পৰিৱেশ নাই। গতিকে মই ভাবোঁ গাঁৱৰ ছোৱালীয়ে ভাল। তুমি যিমানে নকোৱা কিয় যে চহৰৰ ছোৱালী ভাল, মোৰ মতে গাঁৱৰ ছোৱালীয়ে ভাল। নহয় নহয়, সেইটো কথা নহয়। গাঁৱৰ ছোৱালী বৰ্তমানত মই দেখা পাওঁ যে গাঁৱৰ ছোৱালীবিলাকৰ পঢ়া শুনা একো খবৰ নাই। সিহঁতে কিহৰ পৰিৱেশৰ কথা ভাবিব, সেইটো কথা নহয়। আচলতে গাঁৱৰ ছোৱালীবিলাকে যে ভালেই হ'ব, তেন্তে সিহঁতে মাজে মাজে বহুত ল'ৰাবিলাকক লৈ পলাই কোৱালৈ যায়, এইটো কথা ভাল নহয়। আচলতে গাঁৱৰ ছোৱালীবিলাক গোপনে বদমাছি কৰি থাকে। সিহঁতৰ ওপৰত ভাল, কিন্তু ভিতৰত বহুত নষ্ট। কাৰণ গাঁৱৰ ছোৱালীবিলাকে অসামাজিক কাম সিহঁতে বেছি কৰে। সিহঁতৰ বিবাহ পাছত, বাল্যকালতেই বিবাহ পাশত সিহঁতে আবদ্ধ হৈ যায়। হয়তো কথাটো ঠিকেই যে মানে গাঁৱলীয়া পৰিৱেশত কি হয়, বাল্যকালতে বিবাহ মানে ছোৱালীবিলাকে বাল্যকালতে বিবাহ পাশত আবদ্ধ হয়, সেইটো মানিছোঁ। কিন্তু মানে সেইটো হোৱা মানে স্বাভাৱিকেই। কাৰণ গাঁৱলীয়া পৰিৱেশত আমাৰ শিক্ষিত মানে পৰিয়ালক শিক্ষিত মানুহ নাই, গতিকে সেই তেনেকুৱা হোৱাটো স্বাভাৱিক। কিন্তু এটা কথা মনত ৰাখিব লাগিব যে গাঁৱৰ ছোৱালীসকলে নিজৰ মা দেউতাকৰ কথাই হওক বা আত্মীয় স্বজনৰ কথাই হওক বা বয়োজ্যেষ্ঠৰ কথাই হওক, সকলো লোকৰ কথাই অমান্য, কেতিয়াও অমান্য নকৰে। কিন্তু মই মানে চহৰত দেখা পাইছোঁ যে চহৰৰ ছোৱালীবিলাকে বয়োজ্যেষ্ঠসকলৰ কথাবিলাক বা সিহঁতৰ মানে যি আদেশ মানে সেইবোৰ অমান্য কৰে। গতিকে মই ভাবোঁ গাঁৱৰ ছোৱালীয়ে ভাল। নহয়, তাৰমানে গাঁৱৰ ছোৱালীবিলাকে বাল্যকালতে বিবাহ হয়, কিন্তু নগৰৰ ছোৱালীবিলাকেও বাল্যকালতে বিবাহ নহয়। আৰু গাঁৱৰ ছোৱালীবিলাকে যেতিয়া বাল্যকালতে বিবাহ হয়, বিবাহ হোৱাৰ পিছতে কেইবাবছৰ পিছতে সিহঁতৰ শৰীৰখন বহুত বেয়া হৈ যায়। আৰু ইহঁতে কৈছে যে গাঁৱৰ ছোৱালী চহৰৰ ছোৱালীবিলাকৰ বা মা বাপেকৰ কথা অমান্য কৰে। কিয় অমান্য নকৰিব? ছোৱালীটো মানুহ আৰু সিহঁতৰতো এটা স্বাধীনতা আছে। নগৰৰ ছোৱালী স্বাধীনতা পাইছে বাবে নিজ অভিৰুচি অনুসৰি সিহঁতে কাম বন কৰি সিহঁতে আনন্দ স্মৃতি কৰি থাকে।
হয় তুমি কৈছা যে মানে স্বাধীনতাৰ কথা কৈছা, ঠিকেই, স্বাধীনতা লাগিবই, সকলোৰে লাগিব। কিন্তু স্বাধীনতা যি মানে নিয়ম দিছে, সেই নিয়মটো উলংঘা কৰাটো আমাৰ মানে সমাজৰ পক্ষে সেইটো সম্ভৱ নহয়। কিন্তু গাঁৱলীয়া পৰিৱেশত সেই স্বাধীনতা যদিও নাই, আচলতে ছোৱালীসকলক স্বাধীনতাটো দিব নালাগে, দিব লাগে, কিন্তু মানে বয়স যেতিয়া মানে বয়স বাঢ়ি যাব সেই তেতিয়া দিব লাগে। কিন্তু তাৰ আগতে যদি স্বাধীনতাটো দিয়া যায় তেতিয়া বেয়া হৈ যাব। কিন্তু চহৰৰ স্বাধীনতা বেছি হৈছে কাৰণে কি হৈছে, তাত মানে বহু ধৰণৰ বেয়া পৰিৱেশৰ সৃষ্টি হৈছে। কিন্তু আমাৰ গাঁৱলীয়া পৰিৱেশত তেনে কোনো বেয়া পৰিৱেশৰ সৃষ্টি হোৱা নাই। কিন্তু মই ভাবোঁ তুমি যে কৈছা স্বাধীনতা, ঠিকেই, কিন্তু আমাৰ ভাৰতবৰ্ষ যে মানে স্বাধীনতা হৈছে, মানে স্বাধীনতা লাভ কৰিছে, কিন্তু তাতো যে মানে সংবিধান আছে, সংবিধানক আমাক স্বাধীনতা দিছে, কিন্তু এই স্বাধীনতাটো দিয়া নাই যে সংবিধানৰ সকলো নিয়ম উলংঘা কৰা। গতিকে মানে বয়োজ্যেষ্ঠসকলৰ কথাবিলাক হওক বা মা দেউতাকৰ কথাবিলাকেই হওক, সকলোৱে মানি চলিব লাগিব। কিন্তু চহৰৰ মই ভাবোঁ বা মই মানে চাইছোঁ, দেখা পাইছোঁ চহৰৰ ছোৱালীবিলাকে কি কৰিছে, সেই স্বাধীনতা বা সেই বয়োজ্যেষ্ঠসকলৰ বা মা দেউতাসকলৰ কথা অমান্য কৰি ইফাল সিফাল নটি নিৰ্বেশত চুটি চুটি কাপোৰ পৰিধান কৰি ইফাল সিফাল ঘূৰি ফুৰে। কিন্তু আমাৰ গাঁৱলীয়া পৰিৱেশত সেই চুটি চুটি চৰ্মৰ লগত লেপেট খোৱা কাপোৰ পোচাক পৰিধান নকৰে আমাৰ গাঁৱলীয়া পৰিৱেশত। গতিকে মই ভাবোঁ গাঁৱলীয়া ছোৱালীয়ে ভাল। সিহঁতে কৈছে নগৰৰ ছোৱালীবিলাক চুটি কাপোৰ পিন্ধে আৰু চুটি কাপোৰ পিন্ধা মানুহবিলাকক বেয়া দেখাত। আৰু নহয়, এইটো কথা নহয়, নগৰৰ মানুহবিলাকে চুটি কাপোৰ পিন্ধে সিহঁতৰ সামাজিক পৰিৱেশৰ লগতে সিহঁতে মিলাই চলে। আৰু গাঁৱৰ ছোৱালীবিলাকে নাজানে এইটো, কাৰণ গাঁৱৰ ছোৱালীবিলাকে কোনটো ছিদত কোনটো কাপোৰ পৰিব লাগে সেইটো নাজানে। আৰু আমাৰ চহৰৰ ছোৱালীবিলাকে এইবিলাক সকলোৱে জানে। আৰু চুটি কাপোৰ চহৰৰ ছোৱালীবিলাকে চুটি কাপোৰ পিন্ধে সেইটো অপৰাধ নহয়, সিহঁতে সময় সাপেক্ষে সিহঁতে এইবিলাক পৰিধান কৰে। কিন্তু গাঁৱৰ ছোৱালীবিলাকে এই দীঘল দীঘল কাপোৰবিলাক যেতিয়া পৰিধান কৰে সিহঁতে বহুত বেয়া দেখাত লাগে যেন, আৰু সিহঁতৰ সেই দীঘল কাপোৰবিলাক লেতেৰা হৈ যায়। দীঘল দীঘল পোচাক পৰিধান কৰা মানে সভ্য ভদ্ৰ শিষ্টাচাৰৰ কথা বুজা। চুটি চুটি কাপোৰ পৰিধান কৰাটো ভদ্ৰ লক্ষণ নহয়, কাৰণ চুটি চুটি কাপোৰ পৰিধান কৰাটো বিদেশী পোচাক। সেইটো বিদেশী পোচাক আমাৰ এই স্বদেশত আনি সেইটো আমাৰ এই স্বদেশৰ পৰিৱেশটো নষ্ট কৰাটো কোনো যুক্তিসংগত কাৰণ নহয়। আৰু মোৰ লগত থকা বন্ধুজনে কৈছে যে গাঁৱৰ ছোৱালী ভাল আৰু নগৰৰ ছোৱালী বেয়া। মই কৈছোঁ নহয়, নগৰৰ ছোৱালী ভাল কিন্তু গাঁৱৰ ছোৱালী বেয়া। কিন্তু সেই কথা দুটা আমি আৰু আমাৰ বন্ধুজনে এইটো সিদ্ধান্ত ল'ব নোৱাৰিলোঁ। গতিকে বন্ধুসকল, আপোনালোকে কওক গাঁৱৰ ছোৱালী ভাল নে চহৰৰ ছোৱালী ভাল, যিহেতু আমি কোনো সিদ্ধান্তত আহিব নোৱাৰিলোঁ। ভিডিঅ'টো কেনেকুৱা লাগিল? যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু যদি বেয়াই লাগিছে একো আপত্তি নাই, ডিছলাইক কৰি দিয়ক, কোনো আপত্তি নাই। কিন্তু যদি বেয়াই লাগিছে, যদি বেয়াও লাগে, তথাপিও ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।